হেল্ল' এভৰিৱান, আজি মই বনাব ওলাইছোঁ চিম্পল চিলি চিকেন। আৰু তাৰ বাবে প্ৰথমতে মই চিকেনটো ধুই লৈছোঁ এনেকৈ, আৰু তাৰপিছতে মই এনেকৈ ড্ৰাই ফ্ৰাই কৰি লৈছোঁ কেৰাহীত। আৰু এইফালে মই কাটি লৈছোঁ সৰহকৈ কেপচিকাম, যিহেতু চিলি চিকেনৰ কেপচিকাম লাগিব, আৰু পিঁয়াজ, আৰু লগতে মই এইফালে লৈ লৈছোঁ টমেট' পেষ্ট, আদা নহৰু পেষ্ট আৰু গ্ৰীণ চিলি পেষ্ট। ইফালে আমাৰ কেৰাহীৰ তেল গৰম হৈছে, আৰু কাটি থোৱা পিঁয়াজখিনি মই ইয়াত ঢালি আৰু তাৰপিছতে মই দি দিছোঁ অকণমান নিমখ আৰু অকণমান চেনি, যিহেতু আমি বিলাহী পেষ্ট দিম, আৰু বিলাহী পেষ্টে পেটটো বেয়া কৰিব পাৰে, সেইবাবে মই অকণমান চেনি দি লৈছোঁ। আৰু তাৰপিছতে আমি ঢালি দিম এতিয়া আদা নহৰু পেষ্ট। তাৰপিছতে আমি বিলাহী পেষ্টটো ইয়াত এতিয়া দি দিছোঁ আৰু একদম ভালকৈ লৰাই দিছোঁ। বিলাহী পেষ্ট ন আৰু এতিয়া আমি অকণমান ভাজি থোৱা চিকেনটো দি দিম। অকণমান মানে 50% ভাজিছিলোঁ, বাকী 50% আমি ইয়াতে এতিয়া ভাজিম। আপোনালোকে কোনে কোনে চিলি চিকেন খাই ভাল পায় মোক কমেণ্ট ছেকশ্যনত জনাব দেই। মোৰ কিন্তু চিলি চিকেন বহুত ভাল লাগে, সেইবাবে মই নিজৰ বাবে বনাওঁ বুলি ভাবিছিলোঁ, লগতে আপোনালোকৰ লগত শ্বেয়াৰ কৰি দিলোঁ। আৰু ইয়াৰ পিছতে আমি ঢালি দিছোঁ কেপচিকামখিনি, লগতে পিঁয়াজখিনি। এইখিনি মই অকণমান ডাঙৰকৈ কাটিছিলোঁ। আৰু গেছৰ ফ্লেমটো থ'ব লাগিব মিডিয়াম। আৰু এতিয়া মই আকৌ অকণমান নিমখ এড কৰিছোঁ, যিহেতু মই প্ৰথমতে অকণমান নিমখ এড কৰিছিলোঁ, সেইটো পিঁয়াজটো ভজাৰ কাৰণে, আৰু সেইটো গ্ৰেভি হ'বৰ বাবেহে মই পিঁয়াজখিনি দিছিলোঁ। আৰু এইখিনি হৈছে অকণমান ডাঙৰ পিঁয়াজ সৰহকৈ কাটি থোৱা। আৰু এই অকণমান আপোনালোকে ভাজি ল'ব, ভাজি লৈ মেলি আপোনালোকে দেখিব কালাৰটো অকণমান চেঞ্জ হৈছে। আৰু তাৰপিছতে আমি অকণমান এড কৰিম ইয়াত ভিনেগাৰ, নিজৰ হিচাপত ভিনেগাৰটো এড কৰি ল'ব। তাৰপিছতে মই অকণমান এড কৰিছোঁ ইয়াত চয়া চচ, এইটো আপুনি নিজৰ হিচাপতে এড কৰিব। আৰু তাৰপিছতে আমি এয়া লৈছোঁ জ্বলা চচ, আমি এইটো জ্বলা চচ বুলিয়ে কওঁ বাৰু, আপোনালোকে বা কি কয় মই নাজানো। তাৰপিছত আমি আকৌ লৈ লৈছোঁ অকণমান টমেট' চচ, আৰু যেতিয়া আপোনালোকে চয়া চচ এড কৰি দিব, তেতিয়া তাৰমানে কালাৰটো দেখিয়ে ভাল লাগি যায়। চয়া চচে এটা বেলেগ ফ্লেভাৰ দিয়ে, আৰু প্লাছ আপোনাৰ কালাৰটো বৰ বেছি ধুনীয়া কৰি পেলাই, আপোনালোকে হয়তো দেখিছেই। আৰু কালাৰটো যে বহুত ধুনীয়া হৈছে, একো ফুড কালাৰ ইউজ নকৰাকৈ ইমান ধুনীয়া এটা কালাৰ হৈছে, সেইকাৰণে চয়া চচ ভাল লাগে। আৰু তাৰপিছতে গ্ৰেভিটো মানে অকণমান ভাল হ'ব বাবে মই কৰ্ণফ্লাৱাৰ অকণমান পানীত মিক্স কৰি ইয়াত এড কৰি দিছোঁ। এইটো দিলে তাৰমানে আপোনালোকৰ গ্ৰেভিটো বহুত ধুনীয়া, মানে পাতল নহয় আৰু ধুনীয়া এটা মোটা হেভি গ্ৰেভি হয়, যোনটো খায়ো বহুত বেছি ভাল লাগে। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব। আৰু এয়া দেখিছেনে, দেখিবলৈ কিমান যে টেষ্টি লাগিছে, আৰু খাবলৈতো তাতকৈ বেছি টেষ্টি হৈছিলে। মানে এতিয়া মোৰ মনত পৰিলে মানে বহুত জিভাৰ পানী পৰি যায়। আৰু এয়া বনি হৈ গ'ল আমাৰ চিলি চিকেন, আৰু মই বাটিত অকণমান ধুনীয়াকৈ ওলাই লৈছোঁ। আৰু এতিয়া মই টেষ্ট কৰিম। টেষ্টতো বহুতেই টেষ্টি হৈছিলে, যিহেতু ময়ে বনাইছোঁ, আৰু মানে কি ক'ম আৰু ইমান টেষ্টি হৈছিলে। আপোনালোকে এনেদৰে এবাৰ ট্ৰাই কৰি চাবচোন, বহুত বেছি ভাল লাগে। মোৰ ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। আৰু আজিলৈ আহিছোঁ, বাই।